enjoyable and engaging learning. Holistic শিক্ষা হলো engaging মানে মানে ছাত্রছাত্রীয়ে যেনে স্কুললৈকে যাব তার বিষয়বিলাকৰ কোনো বিভাজন নাথাকে আৰু প্ৰতিটো বিষয় প্ৰতিটো কথা ইটোৰ লগত সিটো সাঙৰ খাই থাকে ইণ্টিগ্ৰেটেড হ'ব এনজয়েবল হ'ব তেওঁলোকৰ যি শিক্ষা সেই শিক্ষাটো তেওঁলোকে উপভোগ কৰিব পাৰিব লাগিব খুচিৰে শিকিব লাগিব আনন্দ কৰি শিকিব পাৰিব লাগিব এনজয়েবল হ'ব লাগিব এই মাষ্টৰে বেট লৈ আমাৰ আগতে যিটো কৰিছিল আমি কৰি থাকোঁতে আজিকালি নোহোৱা হৈছে বেট লৈ নাই অংক কৰ বেট উইল নট বি দেয়াৰ আজিকালি অৱশ্যে সেইটো নাই আজিকালি বেট জোকাৰিলেই গাৰ্জেনে কমপ্লেইন কৰে রিডিউস কারিকুলাম কন্টেন্ট এতিয়া বাৰু কোভিডৰ কাৰণে কারিকুলাম কন্টেন্টটো কমাই দিয়াৰ কথা ওলাই আছে কিন্তু ৰাষ্ট্ৰীয় শিক্ষা নীতিয়ে কৈছে যে কারিকুলাম কন্টেন্টটো কমাব লাগিব কিয় কমাব লাগিব যে বেছিকে কিতাপ পঢ়ি থাকিলেতো নহ'ব বেছিকে কিতাপ পঢ়ি থাকিলেতো নহ'ব সি মানে জীৱনৰ প্ৰয়োজনীয় গোটেই কথাবিলাক শিকাৰ সুবিধা পাব লাগিব আৰু ক্ৰিটিকেল থিংকিং বিশ্লেষণাত্মক চিন্তা করার যোগ্যতা সি আহরণ করব লাগে যদি কেবল কিতাবতে আবদ্ধ করে রাখো তেনেকুৱাটো নহব গতিকে কারিকুলাম কমিব লাগে কোর্স চয়েসৰ এই কথাটো মই আগতে কৈছো কোর্স চয়েসৰ ক্ষেত্ৰত কোর্স বাছি লোৱাৰ ক্ষেত্ৰত যে মই মোৰ পাঠ্যক্ৰম পৰিৱৰ্তন কৰিম এটা ফ্লেক্সিবিলিটি থাকিব খিলা হব কথা যে সায়েন্সৰ দ্বাৰা মানে সেই ফিজিক্স কেমিষ্ট্ৰি মেথছ বায়লজি ষ্টেটিষ্টিক্স নহয় হিষ্ট্ৰীও পঢ়ক অসমীয়া সাহিত্য পঢ়ক এটা কথা পঢ়িছিলো এই ৰাষ্ট্ৰীয় শিক্ষানীতিৰ খচৰা পৰতে যে যদি এগৰাকী ব্যক্তিয়ে চিকিৎসক হ'ব বিচাৰে আৰু তেওঁ যদি সংগীত শিকে মই সেই কথাটো উল্লেখ কৰিছো অলপতে যে সংগীত শিকিব খোজে যদি পাৰিব কোৱা হয় যে চিকিৎসক হ'ব খোজা ব্যক্তিগৰাকীয়ে সংগীত শিকিলে তেওঁৰ চিকিৎসা প্ৰতিভা বেছি ভাল হোৱাৰ সম্ভাৱনা আছে গতিকে এইটো এটা মানে এইটোৰ পৰিপূৰক সংগীতে তেওঁৰ চিকিৎসা দক্ষতাৰ পৰিপূৰক হিচাপে কাম কৰাৰ সম্ভাৱনা আছে মাল্টিলিংগুৱেলিজিম এই কথাটো মই কৈছিলো অলপ আগতে যে মই আকৌ কম ভালকে মাল্টিলিংগুৱেলিজিমৰ বিষয়ে মই কম মাল্টিলিংগুৱেলিজিমৰ ধাৰণাটো কি এই শিক্ষানীতি প্ৰস্তুত কৰা সকলোৱে ভাবে বিভিন্ন অধ্যয়নৰ জৰিয়তে তেওঁলোকে কৈছে যে শিশু অৱস্থাত আটাইতকৈ বেছি ভাষা আয়ত্ত কৰিব পাৰে শিশুর বলে ভাষা আয়ত্ত করার ক্ষমতাটা দুই বছর বয়সের প্রায় গতি দুই তিন বছর শিশু এটাই সহজে ভাষা আয়ত্ত করব পারে আর আঠ মান বয়সলৈকে শিশুর ভাষা আয়ত্ত করার ক্ষমতা আটাইতকৈ বেশি গতি এগারী এটা শিশুয়ে আট বছর বয়সলৈকে যান পারি সিমানেই ভাষা আয়ত্ত করব পারে সেই এক নম্বর কথা দুই নম্বর কথাটা হল যে ভাষার জ্ঞানে ছাত্র ছাত্রীর মানসিক দক্ষতা বিকাশ ঘটায় আর তার শিশুটির জ্ঞানের পরিসর বৃদ্ধি করে মানে যিমানে বেশি ভাষা জানিব সিমানেই ভাল আমার কৃষ্ণকান্ত নিকুয়ে 13টা ভাষা জানিছিল হরিনাথ দে বুলি বঙ্গৰ এগৰাকী ব্যক্তি আছিল 34টা ভাষা জানিছিল বেশি ভাষা জানা মানুহবিলাকৰ বোলে জ্ঞানৰ পৰিধি বেছি বিশাল হয় গতিকে সৰু অৱস্থাতে শিশু অৱস্থাতে সি বেছি ভাষা শিকিব লাগিব কেনেকে গতিকে ত্ৰিভাষা সূত্ৰ আগৰ পৰাই ত্ৰিভাষা সূত্ৰ আছে প্ৰচলিত আগতেও আছিল আপোনালোকে শিক্ষাৰ মানুহে জানে উপেন মনোহৰ ছাৰে জানে ত্ৰিভাষা সূত্ৰ আছিল আগতে এতিয়াও ত্ৰিভাষা সূত্ৰ আছে মানে দিছে ত্ৰিভাষা সূত্ৰটো কেনেকুৱা যে মাতৃভাষা অৱশ্যে তেওঁলোকে মাতৃভাষা শব্দটো ব্যৱহাৰ ঠিক মাতৃভাষা বুলিয়ে কোৱা নাই মাতৃভাষা অব্লিক স্থানীয় মানে মাতৃভাষা বা স্থানীয় ভাষা খসড়াত কৈছিল যে পঞ্চম শ্ৰেণীলৈকে পাৰিলে অষ্টম শ্ৰেণীলৈকে শিক্ষা মাতৃভাষাৰে হ'ব লাগে বা স্থানীয় ভাষাৰে হ'ব লাগে এতিয়া তেওঁলোকে কৈছিল যে পঞ্চম শ্ৰেণীলৈকে মাতৃভাষা শিক্ষা হ'ব লাগে পঞ্চম শ্ৰেণীলৈকে কিন্তু মাতৃভাষাৰে মূল শিক্ষাটো মাতৃভাষাৰে হ'ল মাতৃভাষা আৰু স্থানীয় ভাষা এতিয়া ধৰক আমি সৰু এটাত আছোঁ কাৰোবাৰতো মাতৃভাষা বেলেগ হ'ব পাৰে যেনে উদাহৰণস্বৰূপে কোনোবা বিশেষ জনগোষ্ঠীৰ মানুহৰ নিজস্ব তেওঁৰ জনগোষ্ঠীগত ভাষা থাকিব পাৰে তেতিয়া কিন্তু স্থানীয় ভাষাটো মানে সৰু বেটাত হ'লে অসমীয়া ভাষা হ'ব বা সৰু বেটাত ধৰক দুঘৰ বঙালী মানুহ আছে মাতৃভাষা বেংগলী
ইয়ালগো কিন্তু স্থানীয় ভাষা অসমীয়া মানে অসমীয়া হ'ব ইয়াতে অসমীয়া মানে স্থানীয় বা মাতৃভাষা থাকি ইংৰাজী থাকি হিন্দী থাকি মানে হিন্দীটো ৰাষ্ট্ৰভাষা নহয় আচলতে ভাৰতত কিন্তু হিন্দীটো প্ৰধান চৰকাৰী ভাষা গতিকে হিন্দী থাকে এই যে কমেও তিনিটা ভাষা পাৰিলে চাৰিটা পাৰিলে পাঁচটা শিকিব লাগে তাৰ মাজত আৰু কেইটামান কথা আছে এটা হ'ল জনজাতীয় ভাষা শিকিব লাগে সেই কথাটোত গুৰুত্ব দিয়া হ'ব ধৰা হ'ল এই যে আমি সৰু বেটাৰ কথা কৈ আছো আমাৰ ইয়াতে বড়ো ভাষাৰ মানুহ আছে আমাৰ ঠেঙালৰ আমাৰ ভাষাটো কি একচুৱেলি মানে একদম মানে বোর্ড এক্সাম মানে বোর্ড এক্সাম বলে কোটে মূলত ফাইনাল এক্সামের কথা কব লাগে
কৈছে মাঝে মাঝে আৰু কৰুৰাতে এক্সাম পাতিব লাগে ওইটো আছেই এক্সামত আমাৰ কি হয় যে আমাৰ সেট কেটামান কোৱেশ্চন থাকে বিষয়বস্তুৰ ওপৰত অসমীয়া পৰীক্ষাৰ অসমীয়া সাহিত্যৰ বিষয়ে কেটামান প্ৰশ্ন থাকিল বুৰঞ্জীৰ পৰীক্ষাৰ বুৰঞ্জীৰ প্ৰশ্ন থাকিল কেটামান বিষয়গত প্ৰশ্নৰ উত্তৰ লেখাটোৱে পৰীক্ষাৰ একমাত্ৰ কথা নহ'ব গতি ব্যৱস্থাটো কেনেকৈ সলনি কৰিব লাগিব যাতে ছাত্ৰ ছাত্ৰীগৰাকীৰ পূৰ্ণাংগ বিকাশটো তাতে পৰীক্ষাটো প্ৰতিফলিত হয় সহ পৰীক্ষাবিলাক সহজ হ'ব পৰীক্ষাবিলাক সহজ হ'ব আৰু মানে একেবাৰে ফাইনেল যিটো আমাৰ বোৰ্ড এক্সাম হয় টেনৰ পৰীক্ষা টুৱেলভৰ পৰীক্ষা সেইটো থাকিবই কিন্তু লগে লগে আৰু তিনিটা পৰীক্ষাৰ কথা তেওঁলোকে ভাবিছে তিন গ্ৰেড থ্ৰী গ্ৰেড ফাইভ আৰু গ্ৰেড এইট আৰু বিশেষ প্ৰতিভাশালী ছাত্ৰ ছাত্ৰী উৎসাহিত কৰাৰ কাৰণে ব্যৱস্থা থাকিব বিশেষ প্ৰতিভাশালী পঢ়া শুনা প্ৰতিভাই নহয় বেলেগ বেলেগ ক্ষেত্ৰৰ প্ৰতিভা শিক্ষকৰ ক্ষেত্ৰত শিক্ষক হ'বলৈ হ'লে চাৰি বছৰীয়া ইণ্টিগ্ৰেটেড বি এড মিনিমাম কোৱালিফিকেশ্যন চাৰি বছৰীয়া বি এড ইণ্টিগ্ৰেটেড কোৰ্চ সেইটো থাকিব লাগিব শিক্ষকৰ ট্ৰেঞ্চফাৰ মানে মানে মাত্ৰাধিক ট্ৰেঞ্চফাৰ এই আৰু মানে যথেষ্ট ট্ৰেঞ্চফাৰ হোৱাটো তেওঁলোকে কমাব বিচাৰিছে কেট পৰীক্ষা এই যে কেট হয় আমাৰ কেট পৰীক্ষাটো আৰু বেছি শক্তিশালী হ'ব লাগে বুলি তেওঁলোকে ভাবে চাৰ্ভিচ কণ্ডিশ্যনটো ডিচেণ্ট আৰু প্লেজেণ্ট হ'ব লাগিব মানে শিক্ষক এজনে গৈ মানে ভালকে এটা মানে ভাল পৰিৱেশত যাতে শিক্ষকতা কৰিব পাৰে সেই ব্যৱস্থাটো থাকিব লাগিব টিচিঙৰ লগত জড়িত নোহোৱা কথা শিক্ষকক নিযুক্ত কৰা কথাটো যিমান পাৰি বাদ দিয়াৰ কথা কৈছে তাৰমানে এই যে NRC চেঞ্চাছ হাইস্কুল লেভেলৰ শিক্ষকবিলাকেতো কিছুমান শিক্ষকে বছৰৰ পাছত বছৰ স্কুল নেদেখে এইকাৰণে যে তেওঁলোকে এই NRC এখন লগে লগে চেঞ্চাছ চেঞ্চাছ এখনৰ লগে লগে ভোটাৰ তালিকা এই ধৰণৰ কাম এইটো হ'ব পাৰিলেতো ভালেই হয় কণ্টিনিউৱাছ প্ৰফেচনেল ডেভেলপমেণ্ট এই যে এবাৰ চাকৰিটো পালোঁ আৰু হ'ল কথা নাই এইটো নহ'ব নিয়মীয়াভাৱে তেওঁৰ প্ৰফেচনেল ডেভেলপমেণ্ট হৈ থাকিব লাগিব আমাৰ যেনেকৈ ৰিপ্ৰেচাৰ কোৰ্চ অৰিয়েণ্টেশ্যন কোৰ্চ আছে ৰিপ্ৰেচাৰ কোৰ্চ অৰিয়েণ্টেশ্যন কোৰ্চৰ মানে সংখ্যাটো বাঢ়িব ইয়াৰ পিছত কলেজ শিক্ষকৰ ক্ষেত্ৰত কিন্তু বাকী স্কুল লেভেলৰ শিক্ষকৰ ক্ষেত্ৰতো এই ধৰণৰ ব্যৱস্থাবিলাক থাকিব কেৰিয়াৰ মেনেজমেণ্ট এণ্ড প্ৰগ্ৰেছৰ বিশেষ ব্যৱস্থা থাকিব তেওঁলোকৰ ন্যাশনেল প্ৰফেচনেল ষ্টেণ্ডাৰ্ডছ ফৰ টিচাৰ্ছ তেওঁলোকে এই ব্যৱস্থাটো কৰিব বিচাৰিছে ন্যাশনেল প্ৰফেচনেল ষ্টেণ্ডাৰ্ড ৰাষ্ট্ৰীয় বৃত্তিগত মান শিক্ষকৰ কাৰণে নিৰ্ধাৰণ কৰিব বিচাৰিছে স্পেচিয়েল এডুকেটৰ থাকিব কিছুমান বিশেষ বিশেষ ক্ষেত্ৰ বিশেষ বিশেষ ধৰণৰ শিক্ষাদান কৰা মানুহ থাকিব বিশেষ কিছুমান বিশেষ মানুহক বিশেষ ধৰণৰ শিক্ষা প্ৰয়োজন হয় যেনে ফিজিকেলি ডিজেবল মানুহৰ ক্ষেত্ৰত অলপ বেলেগ ধৰণৰ টিউটৰ লাগে এনেকুৱা ব্যৱস্থাও থাকিব মুঠৰ ওপৰত ধাৰণাটো তেওঁলোকে কৈছে যে ইয়াৰ ধাৰণাটো হ'ল গোটেই কথাটো হ'ল লাৰ্ণিং ফৰ অল বিশেষকে ছ'চিঅ' ইকনমিকেলি ডিছএডভান্টেজ আৰ্থসামাজিকভাৱে সুবিধাজনক স্থানত নথকা ছাত্ৰ ছাত্ৰীকো যাতে উলিয়াই আনিব পাৰি আৰু এই বিষয়ত বিশেষভাৱে গুৰুত্ব দিয়া হৈছে জেণ্ডাৰৰ প্ৰশ্ন নাৰী স্ত্ৰী শিক্ষা ক্ষেত্ৰত বিশেষ গুৰুত্ব দিয়া হৈছে যে বহুত ছোৱালীয়ে পঢ়িবলৈ আহিব নোৱাৰে বিভিন্ন কাৰণত আৰ্থসামাজিক কাৰণত সেইখিনিকো যাতে সুবিধা দিব পাৰি এফিচিয়েণ্ট ৰিচোৰ্চিং এইখিনি আমাৰ কাৰণে বৰ বেছি আমি আলোচনা বৰ বেছি কৰিব নলগীয়া কথা এফিচিয়েণ্ট ৰিচোৰ্চিং এণ্ড এফেক্টিভ গভৰ্ণেন্স থ্ৰু স্কুল কমপ্লেক্সেন্স ক্লাষ্টাৰ্ছ ষ্টেণ্ডাৰ্ড ছেটিং এণ্ড একেডিটেশ্যন অফ স্কুল এডুকেশ্যন এই নেকৰ ধাৰণাটো স্কুলতো সেই ধৰণৰ ব্যৱস্থা আহিব আমাৰ যেনিবা গুণোৎসৱটো আহিছে গুণোৎসৱ ইয়াত প্ৰণালীবদ্ধ নহয় একেবাৰে নিয়মীয়া ধৰণৰ সেই ধৰণৰ কাৰবাৰ এটা চলিব এতিয়া হায়াৰ এডুকেশ্যনৰ পৰ্যায়লৈকে আহিছোঁ খচৰত কৈছিল তেওঁলোকে যে তিনি ধৰণৰ শিক্ষা থাকিব তিনি ধৰণৰ শিক্ষা অনুষ্ঠান থাকিব ইয়াতে আছে এতিয়া এটা হ'ল ৰিচাৰ্চ ইনটেনচিভ ইউনিভাৰ্চিটি শিক্ষানুষ্ঠান উচ্চ শিক্ষা শিক্ষানুষ্ঠানবিলাক তিনি ধৰণৰ হ'ব এটা হ'ল ৰিচাৰ্চ ইনটেনচিভ ইউনিভাৰ্চিটি য'ত ৰিচাৰ্চটো মূল কথা হ'ব
রিসার্চটো মূল কথা তার মানে এই নহয় যে তেওঁলোকে শিক্ষাদান নকৰে কেৱল ৰিসার্চে কৰিব শিক্ষাদানো থাকিব কিন্তু ৰিসার্চৰ গুৰুত্বটো তাত বেছি হ'ব টিচিং ইনটেনসিভ ইউনিভাৰ্চিটি কিছুমান বিশ্ববিদ্যালয় থাকিব য'ত শিক্ষাটো মেইন হ'ব মূল কথা হ'ব কিন্তু গৱেষণা তাতো থাকিব গৱেষণা থাকিব কিন্তু শিক্ষাটো মূল কথা হ'ব অটোনমাস ডিগ্ৰী গ্ৰান্টিং কলেজেছ ডিগ্ৰী গ্ৰান্টিং কলেজেছ ডিগ্ৰী দিয়া কলেজ থাকিব কলেজবিলাকৰ ক্ষেত্ৰতো কিন্তু ৰিচাৰ্চ একেবাৰে নোহোৱা নহয় মানে তিনিটা ভাগ কৰিলেও এই তিনিটা ভাগৰ মাজত আদান প্ৰদান থাকিব মানে ডিগ্ৰী গ্ৰান্টিং কলেজ থাকিব এই কলেজবিলাকৰ কাম হ'ব আণ্ডাৰ গ্ৰেজুৱেট লেভেলত শিক্ষাদান কৰি তেওঁলোকক ডিগ্ৰী দিয়ে এতিয়া খচৰত তেওঁলোকে কৈছিল যে ৰিচাৰ্চ ইউনিভাৰ্চিটিবিলাকত মিনিমাম ইন কেম্পাছ ষ্টুডেণ্ট থাকিব লাগিব 5,000 আৰু বাকী দুই ধৰণৰ মানে বাকী এই কলেজৰ ক্ষেত্ৰত ইউনিভাৰ্চিটিৰ ক্ষেত্ৰত 5,000 তেওঁলোকে কৈছিল কলেজৰ ক্ষেত্ৰত তেওঁলোকে মিনিমাম ইন কেম্পাছ ষ্টুডেণ্ট থাকিব লাগিব 2,000 বুলি কৈছিল এতিয়া কিন্তু গোটেইখিনি মিক্স কৰি তেওঁলোকে কৈছে যে মিনিমাম 3,000 ছাত্ৰ ছাত্ৰী থাকিব লাগিব চুৰি নাথাকে কিন্তু ধৰক আমাৰ মহাবিদ্যালয়ত 3,000 নাই আমাৰ মহাবিদ্যালয়ে 3,000 পাবলৈ হ'লে মানে ইমান সহজ কথা নহ'ব কি হ'ব তেতিয়া কিন্তু কি হ'ব ক্লাষ্টাৰ হ'ব বা নলেজ হাব কেইবাখনো কলেজ হ'লে ক্লাষ্টাৰ হ'ব ক্লাষ্টাৰৰ কাৰণত কি হ'ব নলেজ হাব অটোনমাস এতিয়াৰ পৰা এই যেতিয়া এই কথাটো কাৰ্যকৰী হ'ব তেতিয়াৰ পৰা কিন্তু এফিলিয়েটিং ইউনিভাৰ্চিটি বুলি কথা নাথাকে কোনো ইউনিভাৰ্চিটিয়ে কোনো বিশ্ববিদ্যালয়ে কোনো কলেজক এফিলিয়েট নকৰে আৰু এফিলিয়েটেড কলেজ বুলিও কথা নাথাকে যে আমাৰ কলেজখন গুৱাহাটী বিশ্ববিদ্যালয়ৰ এফিলিয়েটেড এই ধাৰণাটো নাথাকে সব কলেজ অটোনমাছ হ'ব লাগে সব কলেজ অটোনমাছ অটোনমাছ মানে গোটেই কাৰবাৰবিলাক তেওঁলোকে চলাব কেনেকৈ মানে পাঠ্যক্ৰম পৰীক্ষা গোটেই কথাবিলাক বাৰু স্বাভাৱিক কথা যে অটোনমাছ হ'ব লাগিলে এইটো সৰু কলেজ হ'লে নহ'ব 700 বা 500 ষ্টুডেণ্ট থকা কলেজ এখন অটোনমাছ হ'ব পাৰিবনে নোৱাৰে গতিকে ডাঙৰ হ'বই লাগিব গতিকে গোটেই ধাৰণাটো হ'ল গোটেই ধাৰণাটো হ'ল বৃহৎ আকাৰৰ মাল্টি ডিচিপ্লিনাৰী শিক্ষানুষ্ঠান প্ৰতিষ্ঠা কৰা গতিকে অপেন ডিষ্টেঞ্চ লাৰ্ণিং এণ্ড অনলাইন প্ৰগ্ৰেমত গুৰুত্ব থাকিব সেইকাৰণে অনলাইন ক্লাছৰ কথা যে আমি মাতিম অলপ পাছত সেইটোৰ গুৰুত্ব আছে সেইকাৰণে অপেন ডিষ্টেঞ্চ লাৰ্ণিং এতিয়া কলেজ এখনে অপেন নিজাকে অপেন ডিষ্টেঞ্চ লাৰ্ণিং খুলিব পাৰিব অডিএল খুলিব পাৰিব ছিংগল ষ্ট্ৰীম এটা ষ্ট্ৰীম থকা উচ্চ শিক্ষাৰ অনুষ্ঠান লাহে লাহে নোহোৱা কৰি দিয়া হ'ব নাথাকে হয়তো সেই শিক্ষানুষ্ঠানখন মাল্টি ডিচিপ্লিনাৰী হ'ব লাগিব নাইবা নোহোৱা হৈ যাব লাগিব কাৰোবাৰ লগত চামিল হৈ যাব লাগিব হোলিষ্টিক এণ্ড মাল্টি ডিচিপ্লিনাৰী কল হোলিষ্টিক কথাটো বহুবাৰ কৈছোঁ মাল্টি ডিচিপ্লিনাৰী হ'বই লাগিব ছায়েন্স আৰ্টছ কমাৰ্চ সকলো ডিচিপ্লিন থাকিবই লাগিব তাত সকলো ষ্ট্ৰীম থাকিবই লাগিব এতিয়া আৰু নাই যে আমাৰ আৰ্টছ কলেজ যে তেনেকুৱা কথা নাথাকে অপ্টিমেল লাৰ্ণিং এনভাইৰনমেণ্ট এণ্ড ছাপৰ্ট ফৰ ষ্টুডেণ্টছ ঠিক মানে ছাত্ৰ ছাত্ৰীয়ে যাতে শিক্ষানুষ্ঠানখনত সম্পূৰ্ণৰূপে শিক্ষাৰ সুবিধা পায় সকলো ধৰণৰ সহযোগিতা পায় সকলো ধৰণৰ ব্যৱস্থা তাত থাকে সেইটো ধৰণে শিক্ষানুষ্ঠানবিলাক প্ৰস্তুত হ'ব লাগে ইণ্টাৰনেশ্যনেলাইজেশ্যন তেওঁলোকে এইটো ভাবিছে যে বিদেশৰ পৰা আমাৰ ইয়াতে শিক্ষা লাভ কৰিবলৈ ছাত্ৰ ছাত্ৰী আহিব 2040 চনত হয়তো PhD কলেজে আশা কৰিব লাগিব যে আমাৰ ইয়াতে ছাউথ কোৰিয়াৰ পৰা ছাত্ৰ আহিছে তেনেকুৱা মানে ধাৰণা এটা তেওঁলোকে মানে নিজৰ মাজতে সীমিত শিক্ষানুষ্ঠানখনে যে কেৱল নিজকে সীমিত কৰি ৰাখিব এটা সীমাবদ্ধ পৰিসৰত এইটো তেওঁলোকে বিচৰা নাই ষ্টুডেণ্ট এক্টিভিটি এণ্ড পাৰ্টিচিপেশ্যন ঠিক ছাত্ৰ ছাত্ৰীৰ অংশগ্ৰহণ ছাত্ৰ ছাত্ৰীক কলেজ মানে কলেজ এখনৰ বিভিন্ন ক্ষেত্ৰত সক্ৰিয়ভাৱে অংশ লোৱাৰ সুযোগ দিব লাগিব এতিয়া যেনিবা আমি বিভিন্ন কমিটিত কেতিয়াবা ছাত্ৰ ছাত্ৰী ৰাখোঁ য'ত নাৰাখিলে নহয় কিন্তু ছাত্ৰ ছাত্ৰীক বিভিন্ন কমিটি সমিতিত জড়িত কৰাৰ কথাটো বাঢ়িব এতিয়া ছাত্ৰ ছাত্ৰীক ফাইনেন্সিয়েল ছাপৰ্ট দিয়াৰ কথাটো আহিব ফাইনেন্সিয়েল ছাত্ৰ ছাত্ৰীক ফাইনেন্সিয়েল ছাপৰ্ট দিব লাগিব অৰ্থ সুবিধা দিব লাগিব
তেওঁলোকে বিচাৰিছে যে শিক্ষকবিলাক মটিভেটেড এনাৰ্জাইজ এণ্ড কেপেবল মটিভেটেড এনাৰ্জাইজ এণ্ড কেপেবল আপোনালোকে দেখিছে নতুনকৈ এপইণ্টমেণ্ট পোৱাসকলে ৰাজীৱ ঠেঙাল প্ৰীতিৰা সানন্দ বা আমাৰ যিসকল আজি উপস্থিত নাই নতুনকৈ যিসকলে মানে এপইণ্টমেণ্ট পাইছে তেওঁলোকে দেখিছে যে এতিয়া এপইণ্টমেণ্টটো কিমান টান হৈছে আৰু টান হৈ আহি আছে আৰু টান হৈ আহি আছে পৰৱৰ্তী পৰ্যায়ত মানে যাতে বেছি দক্ষ হওক মানে শিক্ষক তেওঁলোকে পাব পাৰে শিক্ষানুষ্ঠানবিলাকত তাৰ কাৰণে ব্যৱস্থা হৈ আছে গতিকে তেওঁলোকে বিচাৰে যে শিক্ষকসকল মটিভেটেড হওক মানে শক্তিসম্পন্ন হওক দক্ষতাপূৰ্ণ হওক ইকুইটি এণ্ড ইনক্লুজন ইন হায়াৰ এডুকেশ্যন সকলোৱে ল'ব পৰা হ'ব লাগিব সকলোৰে কাৰণে উপলি থাকিব লাগিব মানে সকলো ছাত্ৰ ছাত্ৰীয়ে যিকোনো স্তৰৰ ছাত্ৰ ছাত্ৰীয়ে এই শিক্ষা ল'ব পৰা অৱস্থা এটা থাকিব লাগিব টিচাৰৰ এডুকেশ্যন মই আমাৰ আগতে কৈছিলোঁ যে ৰিফ্ৰেছাৰ কোৰ্চ অৰিয়েণ্টেশ্যন কোৰ্চটো আমাৰ আছেই ৰিফ্ৰেছাৰ অৰিয়েণ্টেশ্যন কোৰ্চ থাকিলেই নহ'ব ৰিফ্ৰেছাৰ অৰিয়েণ্টেশ্যন কোৰ্চ বাঢ়িব এতিয়া হয়তো বেছি কৰিব লাগিব মই মুঠতে টিচাৰৰ শিক্ষাটো টিচাৰৰ ট্ৰেইনিংটো নিয়মিত গতিত চলি থাকিব আৰু তেওঁলোকে বিচাৰে যে শিক্ষকবিলাকে ভাৰতীয় মূল্যবোধ সম্পৰ্কে সজাগ হওক ভাষা সম্পৰ্কত জ্ঞান থাকক ভাৰতীয় নৈতিকতা ভাৰতীয় মূল্যবোধ ভাৰতীয় পৰম্পৰা ভাৰতীয় বিশেষকৈ জনগোষ্ঠীয় জনজাতীয় পৰম্পৰাসকলৰ বিষয়ে জনা হওক শিক্ষাৰ জগতত যি শেহতীয়া পৰিৱৰ্তন আহিছে সেই পৰিৱৰ্তনবিলাকৰ বিষয়ে জনাওক আৰু এই যে শিক্ষা শিক্ষকক যে শিক্ষা দিয়া অনুষ্ঠান থাকে শিক্ষকক শিক্ষা দিয়া অনুষ্ঠানবিলাকৰ ওপৰত মানে চৰকাৰ কঠোৰ হ'ব লাগিব বুলি কৈছে মানে যিবিলাক সাবষ্টেণ্ডাৰ্ড শিক্ষানুষ্ঠান মানে শিক্ষকক শিক্ষা দিয়া অনুষ্ঠান টিচাৰ এডুকেশ্যনৰ অনুষ্ঠান যিবিলাক যিবিলাক সাবষ্টেণ্ডাৰ্ড নিম্নমানৰ আৰু সঠিকভাৱে কাৰ্যক্ষম নোহোৱা যিবিলাক অনুষ্ঠান সেইবিলাকৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা লোৱা পি এইচ ডি কৰিবলৈ নতুনকৈ যিবিলাকে এণ্ট্ৰেঞ্চ দিব তেওঁলোকে কি কৰিব লাগিব টিচিং এডুকেশ্যন পেডাগজি ৰাইটিং ৰিলেটেড টু দিয়াৰ চুজেন বেজ ছাবজেক্ট এই বিষয়ত তেওঁলোকে কোৰ্চ কৰিব লাগিব তেওঁলোকে ডক্টৰেল ট্ৰেইনিং কৰি থকা সময়ত মানে যিটো আমাৰ পি এইচ ডি কি কয় এইটো কোৰ্চৰ থাকে কোৰ্চৰ মাত্ৰাটো বাঢ়িব এতিয়া ইন সার্ভিস কন্টিনিউয়াস প্রফেশনাল ডেভেলপমেন্ট ফর টিচার তে যে তো বলু ইউ ওরিয়েন্টেশন রিফ্রেশার কোর্স আগরে দুটা কইলে হইছে মানে এটা স্তর দুটা ওরিয়েন্টেশন এটা রিফ্রেশার এটা পিছর স্তর আকো দুটা রিফ্রেশার কে কাম এটা নহব বেশি কে কই বলে এটা সামগ্রিক ভাবে এটা অনুষ্ঠান থাকিব ন্যাশনাল মিশন ফর মেন্টরিং গরি দেখন প্রযোজ্য হবে থাকিব ন্যাশনাল মিশন ফর মেন্টরিং ভোকেশনেল এডুকেশনৰ ধাৰণাটো এতিয়া অলপ সলনি হ'ল ৰিচাৰ্চৰ ক্ষেত্ৰত নেশ্যনেল ৰিচাৰ্চ ফাউণ্ডেশ্যন এটা থাকিব গোটেই দেশৰ ৰিচাৰ্চক মানে পৰিচালনা কৰিব তেওঁলোকৰ এটা কথাটো হ'ল যে প্ৰাৰম্ভিক স্তৰত মোটামুটি হায়াৰ ছেকেণ্ডাৰী মানলৈকে স্পেচিয়েলাইজেশ্যনটো বিশেষীকৰণটো খুব বেছি টাইট নহয় এই যে ছায়েন্স আৰ্টছ ধাৰণাৰ কথাবিলাক বৰ বেছি টাইট নাথাকে এইটো মই কৈছোঁ কিন্তু বেছি ডাঙৰ অৱস্থাত বিশেষীকৰণটো বেছি শক্তিশালী আৰু গৱেষণাৰ ওপৰত বিশেষ গুৰুত্ব থাকিব কিন্তু এই গৱেষণা যিটি গৱেষণা হ'লে নহ'ব এই গৱেষণা পৰ্যবেক্ষণ কৰিবলৈ দৰকাৰ হ'লে ফাণ্ড দিবলৈ আৰ্থিক সাহাৰ্য দিবলৈ থাকিব নেশ্যনেল ৰিচাৰ্চ ফাউণ্ডেশ্যন এতিয়া যিটো ৰেগুলেটৰী ছিষ্টেম চলি আছে হায়াৰ এডুকেশ্যনত আমাৰ আমি জানো যে আমাৰ ৰেগুলেটৰী বডিটো হ'ল ইউ জি চি ইজিচিয়েল ইনষ্ট্ৰাকশ্যনবিলাক দিয়ে অনু কৰিব লাগিব অনুভৱ কৰিব লাগিব এতিয়া কি হ'ব হায়াৰ এডুকেশ্যন কমিশ্যন অফ ইণ্ডিয়া প্ৰতিষ্ঠা হ'ব এ জি চি এৰ সেই ৰোলটো নাথাকে এতিয়া এই যে অলপ আগতে ক'লো হায়াৰ এডুকেশ্যন কমিশ্যন অফ ইণ্ডিয়া এই হায়াৰ এডুকেশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ চাৰিটা ভাৰ্টিকেল থাকিব তাৰে এটা হ'ল নেশ্যনেল হায়াৰ এডুকেশ্যন ৰেগুলেটৰী কাউন্সিল তেওঁলোকে ৰেগুলেশ্যনবিলাক তৈয়াৰ কৰিব নিয়ম নীতিবিলাক তৈয়াৰ কৰিব ইজিচিৰ কাম কৰিব
National Accreditation Council, NAC, NAC, আগতে আছিল NAAC, এতিয়া হ'ব NAC, National Accreditation Council. আৰু নাকৰ কামটো মানে বেছি শক্তিশালী হ'ব. Higher Education Grants Council, UGC Grants Commission, এতিয়া Higher Education Grants Council. তাৰপিছত থাকিব General Education Council. এই General Education Council লৈ National Higher Education Qualification Framework তৈয়াৰ কৰিব. এইখিনি হল রেগুলেটরি অবস্থা কমার্সিয়ালাইজেশন অফ এডুকেশন বাণিজ্যকরণ শিক্ষার বাণিজ্যকরণ বন্ধ করার ব্যবস্থা করা হবে কিন্তু তার একটা কথা আছে ব্যক্তিগতকরণ বন্ধ করার কথা কোয়া হয় এতিয়া কথা হল ব্যক্তিগত হোক রাজহুয়া শিক্ষা অনুষ্ঠান হোক সকলে মুঠতে নির্দিষ্ট নির্ধারিত নীতিমতে যাব লাগিব গতিকে ব্যক্তিগত মানে শিক্ষা বন্ধ করাটো বেলেগ কথা ব্যক্তিগত শিক্ষা উৎসাহিত করাহে হব কারণ 3000 মাইল মানে 3000 ছাত্র ছাত্রী পাব লগা শিক্ষানুষ্ঠান ঘুরব লাগিলে যিমানখিনি পর্যাপ্ত সা সুবিধা লাগিব সিমানখিনি সা সুবিধা সরকারি শিক্ষানুষ্ঠান এখনে দিয়াটো টান যদিহে সরকারের ঘর পর্যাপ্ত ধন না থাকে সেই কামটো করব লাগিব কিন্তু ব্যক্তিগত শিক্ষানুষ্ঠান গতিকে ব্যক্তিগত শিক্ষানুষ্ঠানক এই ক্ষেত্রত অগ্রাধিকার দিয়া হব যেন অনুভব করে কারণ এতিয়া আমি জানো যে সরকারের যে আর্থিক অবস্থা এতিয়া চলি আছে এনেকুৱা অৱস্থাত চৰকাৰে একো শিক্ষানুষ্ঠানত বহুত বেছি ফাণ্ডিং কৰিব নোৱাৰে 2 কোটি টকা দিছে গুচাই একোখন কলেজত ধৰক এতিয়া কিমান কি হ'ব 2 কোটি যিমান সুবিধা লাগিব এতিয়া ছাত্ৰ ছাত্ৰীৰ কাৰণে সিমানখিনি সুবিধা কৰিবলৈ টকা পইচা চৰকাৰে যিহেতু দিব নোৱাৰে গতিকে ব্যক্তিগত প্ৰতিষ্ঠানৰ গুৰুত্বটো বাঢ়িব কিন্তু ব্যক্তিগত প্ৰতিষ্ঠানৰ গুৰুত্ব বাঢ়িলেও কিন্তু তেওঁলোকে এটা লাইন লগাইছে যে বাণিজ্যকৰণ হ'ব নোৱাৰে এটা সেইটো কেনেকে নিৰ্ধাৰণ কৰে সেই কোৱাটো আমি এতিয়া ক'ব নোৱাৰিম এফেক্টিভ গভৰ্ণেন্স এণ্ড লিডাৰশ্বিপ অফ হায়াৰ এডুকেশ্যন ইনষ্টিটিউচনচ এই যে গভৰ্ণেন্স পৰিচালনাৰ ব্যৱস্থাটো অলপ বেছি বাধা ধৰ কেইটামান আৰু কি ভিতৰত মই একদম মানে টাচ কৰি গৈছোঁ মোৰ কথাখিনি বেছি সময় লৈছোঁ তথাপিও মই উপায় নাই টাচ কৰি যাব লগা হৈছে কেইটামান এডিচনেল ফেক্টৰ আছে কি ফেক্টৰ প্রফেশনাল এডুকেশন প্রফেশনাল এডুকেশনের গুরুত্ব মানে বাড়ি এডাল্ট এডুকেশনাল সায়েন্স এন্ড লার্নিং